ইয়াৰ পিছত আমি দিওঁ পক মিট। হালধি নিজৰ পৰিমাণত দিব লাগে। তো দিছোঁ নহৰু, পানী ওলাই গৈছে লাহে লাহে। মাংসটো ইমান বঢ়িয়া লাগছে, একদম খাওঁ লাগে। দহ মিনিটৰ কাৰণে থৈ দিব লাগে। চাওক ইমান ধুনীয়া লাগছে মাংসটো, মানে দেখিলে একদম খাওঁ লাগিব। মাংস যদি এনেকুৱা জ্বলি যায় একদম ইমান টেষ্টি হয় ন। অলমষ্ট পানী ওলাই গ'ল। আৰু অকণমান গৰম মছলা দিওঁ ইয়াতে। ৱাও, ৰেডি হৈ গ'ল আমাৰ পক কচু থাৰাৰ ব্লেক কাৰী। এইবিলাক লিভাৰো বঢ়িয়া লাগছে, লিভাৰো খাই ভাল পায়, তাৰকাৰণে লিভাৰ অলপ মিক্স দিছোঁ। এতিয়া হৈ গ'ল আমাৰ, অলমষ্ট হৈ গ'ল, একদম পুৰা গ্ৰেভি হৈ গ'ল। চাওক এতিয়া, চাওক গ্ৰেভি ব্লেক কাৰী বুলি কয়, এইটো দেখাত ক'লা হয় কিন্তু ইমান মস্তি লাগে। বহুত সোৱাদ।
একদম বুড়িয়া হৈছে খাই ভাল লাগছে আজি গতিকে বন্ধুসকল লাইক শেয়ার আর সাবস্ক্রাইব করবলে না পাহরিব যদি আপনি নতুন হয় লগ পাম আকো নেক্সট ভিডিওত থ্যাংকস ফর ওয়াচিং।